এইবোৰ কি আনিছে? এডাল মম আৰু মহ খেদুৱা ধূপৰ পেকেট। মই কিনি দিম, আপুনি লৈ যাওক। বান চাবলৈ যোৱা বিধায়ক চক্ৰধৰ গগৈক সমষ্টিবাসী ৰাইজে দেখুৱালে ৰোষ। কিখন নালাগে, এশখনে ৰাস্তা পদূলি অলপ নিয়াকৈ ইমানেই বেয়া, আপুনি এপাক নাহিলে। বানে ধুই নিয়া সাতদিন সময় হল। বানৰ তাণ্ডৱ আলৈ আহকাল চাবলৈ মুখ্যমন্ত্ৰী, জলসম্পদ মন্ত্ৰীকে ধৰি আন আন মন্ত্ৰীয়েও ঢপলিয়াই আহিল। বানাক্ৰান্তক দিলে সমবেদনা আৰু সহায়ৰ আশ্বাস। বানৰ প্ৰকোপ বাঢ়িল কবিল, কিন্তু সমষ্টিৰ বিধায়ক মহোদয়ে হাৰ পালে সাতদিন পলমকৈ। মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈয়ে হাতত এপেকেট মম আৰু মহ খেদা ধূপৰ পেকেট লৈ সমষ্টিৰ ৰাইজৰ কাষ পোৱাৰ লগে লগে অগ্নিশৰ্মা হৈ পৰিল বানাক্ৰান্ত। কিখন নালাগে, এশখনে গাঁও ডুবে, ৰাস্তা পদূলি অলপ দিনৰ কাৰণে ইমানেই বেয়া, আপুনি এপাক নাহিলে। খোৱাং সমষ্টিৰ কলাধোৱা পঞ্চায়তৰ অন্তৰ্গত দিহিংথান গাঁৱত এইদৰে সমষ্টিবাসীয়ে বিধায়ক চক্ৰধৰ গগৈক দেখুৱালে ৰঙা চকু। পৰ্যাপ্ত পৰিমাণৰ বান সাহায্যৰ পৰা বঞ্চিত একাংশ ৰাইজে ক্ষোভ প্ৰকাশ কৰিলে বিধায়কগৰাকীৰ সন্মুখতে। মৰাণৰ পৰা ৰুখেশ্বৰ বৰুৱা, ৰিপৰ্ট নিউজ 18, অসম, নৰ্থ ইষ্ট।